গৰৈমাৰী ৰাজীৱ ভৱন প্ৰাংগণত গৰৈমাৰী ব্লক কংগ্ৰেছ কমিটিৰ উদ্যোগত শুক্ৰবাৰে অনুষ্ঠিত হয় অগব নেতা কৰ্মীসকলৰ কংগ্ৰেছ দলত যোগদানৰ কাৰ্যসূচী। বিধায়ক ৰেকিবুদ্দিন আহমেদৰ উপস্থিতিত কংগ্ৰেছ দলত যোগদান কৰে অগব নেতা কৰ্মীসকলে। কংগ্ৰেছ দলত যোগদান কৰে অগপৰ ধৰ্মীয় সংখ্যালঘু পৰিষদৰ সাধাৰণ সম্পাদক তথা আমচুৰ প্ৰাক্তন উপসভাপতি শ্বাহাবুদ্দিন চৌধুৰীৰ লগতে সঞ্জীৱ আলী দেৱানী, গিয়াছুদ্দিন, অগপৰ ছয়গাঁও সমষ্টিৰ যুৱ পৰিষদৰ সাধাৰণ সম্পাদক আমিনুল হককে প্ৰমুখ্য কৰি প্ৰায় ভালেসংখ্যক অগপ নেতাকৰ্মীয়ে মুখ্য কাৰ্যালয়ত আজি আমাৰ এক জইনিং কাৰ্যসূচী আছিলে। প্ৰায় এশৰ ওপৰত অগপ দলৰ কৰ্মী, ভালেখিনি কৰ্মী আমাৰ তাত জইন কৰিছিলে। আৰু চাহাব চৌধুৰী ডাঙৰীয়া, এওঁক আপোনালোকে সকলোৱে চিনি পায়, এওঁ এজন এটা সময়ত আমাৰ অগ্ৰণী কৰ্মী আছিলে, লিডাৰশ্বিপ আছিলে, পিছত অসম গণ পৰিষদ দলত ভালেমান অনুষ্ঠানৰ লগত জড়িত আছিলে। আৰু তেওঁৰ এটা গোটেই ছয়গাঁৱে নহয় দক্ষিণ কামৰূপত এটা প্ৰভাৱ আছে। আজি তেওঁ সমম্বিতে ভালেকেইজনমান নেতৃস্থানীয় ব্যক্তি আমাৰ মাজত জইন কৰিছে আৰু এইটো শুভ পৰম্পৰা। আৰু মোৰ বিশ্বাস আছে লাহে লাহে বৃহত্তৰ অঞ্চলত গোটেইখিনি আহি লাহে লাহে আমাৰ তাত জইন কৰিব। সকলোকে আহ্বান জনাম, দল মত নিৰ্বিশেষে সকলোৱে আহি ভাৰতীয় জাতীয় কংগ্ৰেছৰ লগত একগোট হওক, ভাৰতীয় জাতীয় কংগ্ৰেছক শক্তিশালী কৰক, অনাগত সময়ক ৰাইজক দহক লৈ আমি আগুৱাই লৈ যাবলৈ প্ৰচেষ্টা কৰিম। বৃহত্তৰ ছয়গাঁও সমষ্টিৰ এক পৰম্পৰা আছে, একতাৰ দোলেৰে বান খাই ৰাভা, বড়ো, গাৰ সকলোৱে মিলা প্ৰীতি হৈ থাকে। আৰু আমাৰ মাজত ছয়গাঁও সমষ্টি, বকু সমষ্টিৰ মাজত দুটা সমষ্টি হোৱাৰ পিছত আমি সকলোৱে যাতে মিলা প্ৰীতিৰে, কাৰণ আমাৰ মানুহ একেখিনিয়ে হয়, একেখিনিয়ে মানুহে আমি এনেকৈ বিভক্ত হৈছোঁ, আমি যাতে পৰম্পৰা ৰক্ষা কৰি অটুট বান্ধোনেৰে সৈতে আমি সকলোৱে মিলা প্ৰীতিৰে, আমাৰ মাজত কোনো দুষ্কৃতিকাৰীয়ে যাতে স্থান নাপায়, বিভেদকামী শক্তিয়ে স্থান নাপায়, আমি মিলা প্ৰীতিৰে থাকিব বাবে তাৰ আশা কৰিছোঁ। আৰু আপোনাসবে আজিৰ আমাৰ সভাখন সম্প্ৰচাৰ কৰিবলৈ অহাৰ কাৰণে ইলেক্ট্ৰনিক মিডিয়া, প্ৰিণ্ট মিডিয়াৰ সমূহ বন্ধু বান্ধৱীক মই ধন্যবাদ জনাইছোঁ। আমি যাতে শক্তি পাওঁ, অনাগত সময়ত দুৰ্গা পূজা আহি আছে, আমাৰ সমগ্ৰ সমষ্টিত ছয়গাঁৱৰ আৰু বনগাঁৱত আৰু গৰৈমাৰীত যিমানখিনি দুৰ্গা পূজা মণ্ডপ আছে সকলোখিনি সুন্দৰকৈ ভালকৈ যাতে পূজাসমূহ হ'ব পাৰে, তাৰ কাৰণে আপোনালোকৰ জৰিয়তে তেওঁলোকক শুভেচ্ছা জনাইছোঁ। আৰু আমাৰ অনুষ্ঠান প্ৰতিষ্ঠানক সকলো আগুৱাই লৈ যোৱাৰ প্ৰতি আমি প্ৰতিশ্ৰুতিবদ্ধ। আপোনালোকে নিশ্চয় গম পায় পি ডব্লিউ ডি ডিভিজনটো চমৰীয়াৰ পি ডব্লিউ ডি ডিভিজনৰ হেডকোৱাৰ্টাৰ, আমি ইতিমধ্যে গৰৈমাৰীত অৰ্ডাৰ ইতিমধ্যে নটিফিকেশ্যন হ'ল, অনতিপলমে তাৰ কাৰ্যালয় আৰম্ভ হ'ব। আৰু আমি ভালেমান কাৰ্যালয় এই বৃহত্তৰ অঞ্চলত আমি ন্যায় আৰু সমানুপাতিকভাৱে সকলোৱে যাতে পাব পাৰোঁ তাৰ কাৰণে এটা প্ৰচেষ্টা চলাই আছোঁ। আপোনালোকে আশীৰ্বাদ কৰিব, ধন্যবাদ। নিউজ ডেস্ক ৰিপৰ্ট, সময় অসম।